নাই পোৱা ঘৰ নাই পোৱা নাই পোৱা কি বুলি কয় ঘৰৰ কথা কেলে কাটিলে বুলি কয় ঘৰটো এইটো মোবাইলত কাৰোবাৰ পকা ঘৰ এটা আনি মোবাইলত তুলি পঞ্চায়তত দি দেখুৱাই দিছেগৈ বৰষুণৰ পানী পৰি অলপমান অসুবিধা হৈছে থাকিবলৈ বহুত অসুবিধা হৈছে আছো আৰু সেইদৰে ভাত পানী বনাওঁ পানী ভাত পানী বনাওঁতে কোনোতে পানী পৰে তাকো টুকি টাকি লৈ পেলাই আকৌ এতিয়া ভাত বনাব লাগে মুখ্যমন্ত্ৰী ঘৰ এটা দিব লাগে চাব লাগে যে কেনেকুৱা ব্যৱস্থাত আছে সেইটো চাব লাগিব নাচালেতো উপায় নাই কি নামত আছিলে ঘৰটো নন্দ হাজৰিকা নন্দ হাজৰিকা মই এতিয়া তাৰ লগতে আছোঁ আৰু